জ্যোতি সংগীত গাম। গছে গছে পাতি দিলে ফুলৰে শৰাই, ৰাম ৰাম ফুলৰে শৰাই, ফুলৰে শৰাই। কলীয়া ভোমোৰা গুঞ্জৰি আহে, গোন্ধকে ধিয়াই, ৰাম ৰাম গোন্ধকে ধিয়াই, গোন্ধকে ধিয়াই। ধন্যবাদ। কণ তই বৰ ধুনীয়া গালি দেই। হয় নেকি? ধন্যবাদ। গুণ ক'ত গ'ল সি? জানো পাই ক'ত গ'ল, চিংকিক চাই চাগে সি। মন, আৰে চিংকি তই ইয়াতচোন। ক কি হ'ল? মোৰ নাচ চালি নে তই? চালো একদম মজা নাচিছ তই। একদম মজা একেবাৰে। টিভিত ওলাব পাৰিবি ঐ তই। টিভিত নাচিবি তই। টিভিত যে নাচে যে একদম তেনেকুৱা নাচিছ তই। হে হয় নেকি? মোকো পাপাহঁতে কৈছিলে তেনেকৈ নাচিবলৈ। তেতিয়াহ'লে মই পাপাহঁতক ক'ব লাগিব। মই আকৌ ডেন্সাৰ স্কুল নাযাওঁ নহয়, ডেন্সাৰ স্কুল যাব লাগিব। তেতিয়া মই ভালকৈ নাচিব পাৰিম আৰু ভালছে। তই পাৰিবি, তই বহুত ধুনীয়া নাচিছিলি। মোৰ গান শুনিলি নে তই? শুনিবই নাপালি চাগে ন? ভিতৰতে সোমাই থাকিলি চাগে তই। কণ মই শুনিলো, ভিতৰতে আছিলো, তথাপিতো মাতটো আহে নহয়, মাতটোহে শুনিব লাগে মেইন। মই শুনিলো নহয়, বহুত ধুনীয়া গালি তই। আগতেতোচোন নেগাও, ইমান ধুনীয়া গাৱ তই গান। সেয়াই মোক মায়ে কৈছিলে মই হেনো ডাঙৰ হৈ ৰকষ্টাৰ বনিব পাৰিম হেনো, সেইকাৰণে মই গাইছো। থেংক ইউ। মই আকৌ গাম ন, তেতিয়া আৰু ভাল হ'ব মোৰ আকৌ গানবোৰ। মই ডাঙৰ ছিংগাৰ বনিম, জুবিন গাৰ্গ, পাপনহঁতৰ নিচিনাকে। পাৰিবি, তই ডাঙৰ ছিংগাৰ বনিব পাৰিবি। ঐ তহঁতি ৰ দেই, মই মিংকি চপাওঁগে। মিংকি চাগে অকলে আছে চাগে বাপেকৰ ওচৰত। মই থাকিলে ভাল পাব ন, মই গৈছো দেই, তহঁতি থাক, আকৌ পিছত লগ পাম। যা তাই একদম তোৰ ভাগৰ নাচ একদম ভেবা লাগি চাই আছিলে। যা। ঐ তহঁতৰ লগত চিংকিয়ে কি কথা পাতিলো? মোৰ কথা সুধিছিলে নেকি তাই তহঁতক? চিংকিয়ে সুধিছিলে যে তাই মানে সেই ডান্সটো কেনেকুৱা হৈছে সেইটোকে সুধিছিলে তাই মাক। তোৰ কথা সুধিছিলে। সি ক'ত গৈছ বুলি, সেইকাৰণে তোকে বিচাৰি গৈছে তাই। যা। হে মোৰ কথা সুধিছিলে চিংকিয়ে? ৰহ মই তাহাঁতৰ তাই চপাওঁগে। তই কিয় মিছা মাতিলি? গুণৰ কথাচোন সোধাই নাছিলে একো। মিংকিৰ ওচৰলৈ যাম বুলিহে কৈছিলে তাই। এই অকৰাটো, আমাৰ দোষটো মনটো বেয়া কৰি দিব ন। গুণে মনটো যদি বেয়া কৰে আমাৰ বেয়া লাগিব ন, সেইকাৰণে কৈ দিলো আৰু এনেই। সি গৈ পিনি মাতিবগৈ আকৌ। ভালহে কথা পাতি লগ হৈছেগে, যা আকৌ ভালহে। সেইটো বাৰু হয়। ঐ বোলে ইয়াত হেনো চিঙৰা দিছে বোলে, বৈ খাওঁগে বৈ চিঙৰা এটা খাবি নে? 2-3টামান খাম বৈ। পকেট আছে নে তোৰ? বেগটো লৈ বৈ, বেগতে ভৰাম। বেগত ভৰাই দুটামান গোটাত হাতত ল'ম আৰু দুটামান বেগত ভৰাই লৈ যাম। বৈ জল্দি বৈ, নহ'লে শেষিয়ে থাকিলে খাবি আৰু এটাও খাব নাপাম নহ'লে। বৈ। চিংকিটা বহুত ধুনীয়া নাচিলি দেই আজি, বহুত ভাল লাগিলে। হয় নেকি? বহুত ভাল লাগিলে দেই তাইৰ ভাগৰ নাচটো চাই। মজা লাগিলে। চিঙৰাটো খাইও মজা লাগিছে পাই। টেষ্টিকো। যা আৰু এটা খাগে যা। 2টা ললি আৰু এটা খাগে যা, নহ'লে শেষ হৈ থাকিব। নাই নাখাওঁ আৰু, নহ'লে মোৰ পেটত গেছ হ'ব। নাখাওঁ, মায়ে কয় বেছিকে চিঙৰা খালে বোলে পেটত গেছ হয়। সৰহকেচোন চিঙৰা ল'বলেচোন চিঙৰাই শেষ হ'বলে হ'ল। সিহঁতি চাগে খাই পেলালে। একো নাই দে, যোনকেইটা আছে সেইকেইটাকে বেগত ভৰাই ল, মনে ভৰাই ল। ঠিক আছে, মই এহেঁতক চাওঁ, তই পিনে মোৰ বেগত ভৰাই যা, মনে ভৰা। মই এহেঁতক চাই আছো। ঐ গেষ্টিকৰ হাতত দেখিছ 2টা চিঙৰা? সিয়ে নিলে চব। তাৰ চাগে বেগত এগালমান চাগে ভৰাই থৈ দিছে সি গৈ পিনি।
তই মনে মনে ভৰা মই সিহঁতক চাই আছো নাই চোৱা আমাৰ পিনে ভৰা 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 থাক হ'লে দেই ভালছে চাই থাক ধৰা পৰিব লাগিলে বহুত লাজ পাম নহয় চাই থাক বাছ কমপ্লিট হৈ গ'ল অকল এটা আছে সেইটো তই হাতত লোৱা বৈ যাওঁ ইয়াৰ পৰা অ'কে য়েছ আজি ধেৰ খাম চিঙৰা মন উত্তেৰি চিংকি দেখিলে মোক চিংকি চিঙৰা আগৰ পৰা নাইয়ে আকৌ চিঙৰা নাইয়ে আগৰ পৰাই নাই ইমান মজা ইমান ধুনীয়া খাবলৈ মনটো খাব নাপালি নেকি আকৌ আছিলে এতিয়া লগতে সিহঁতি কিছুমানে চাগে দুটা তিনিটাকে লৈ গৈছে আৰু নাই নহয় একো নাই লাষ্ট এটা আছিলে খালো দে হ'ব দে লাষ্ট এটা বোলে আমাৰ বেগতহে দেখিলেহে গম পাব কিমান গাল থৈছো আমি এইটা মনে মনে থাক শুনিব লাগিলে বিষম হ'ব আৰু খাবি নেকি ৰবি মই বিচাৰোঁগে ঐ চিংকি কোচলৈ আহিবলৈ মানা কৰ নহ'লে মোৰ বেগত চিঙা গোন্ধ পাব তাই চিংকি নালাগে এটাই বহুত পেট ভৰি গ'ল মোৰ ভাগৰ তেতিয়াহ'লে ঠিকে আছে বাৰু ইয়াৰ পৰা পলোৱাই ভাল হয় নহ'লে চিংকি আমাক ধৰাই পেলাই দিব পলা চিংকি তই বৰ দে আমি গুণৰ ওচৰলৈ যাওঁ আৰু ঘৰলৈ যাবলৈ হয় নহয় বৰ দে যা আজি কিন্তু মজা লাগে সেইটো গুণৰ নহয়নে সি গুচি আহিছে আমাক দি থৈ সেইটোচোন আমাৰ দোস্ত গুণ ইয়চোন মাতচোন তাক ৰখিবলৈ ক গুণ দে সি আমাৰ মাতে শুনা মই দৌৰিব তাৰ ওচৰলৈ দোস্ত আমাক কেলৈ থৈ আহিলি আজি মোক চিংকিয়ে এবাৰো নেমাতিলে তাই টনি ৰঙা হাতৰ লগত চিঙৰা খাই আছিলে মই তাইৰ লগত খাম বুলি গৈছিলোঁ তাই তাৰ হাতৰ লগত বহি আছে মোক নেমাতিলেও তই সেইবোৰ কথা ভাবি নাথাকিবি এতিয়া সুধিছিলে গুণ নাই নেকি চিঙৰা খাবলৈ নাহে নেকি কেনেকৈ সুধিছিলে তোৰ কথা সেইবোৰ কথা ভাবি নাথাকিব চিংকি তেনেকুৱা নহয় তোলৈ আমি চিঙৰা আনিছোঁ মই বেগত চিঙৰা লৈ আনিছোঁ আমি দুটাই মনে মনে একগালমান লৈ আনিছোঁ মোৰ কথা চিংকিয়ে সুধিছিলে কি বুলি সুধিছিলে আৰু কি কৰিলি তহঁতি তাই সুধিছিলে গুণ ক'ত গ'ল গুণৰ চিঙৰা খালে নাই এনেকৈ সুধিছিলে আমি খালি বুলি কৈ দিলোঁ তোক ক'ত বিচাৰি নাপালোঁ নহয় সেইকাৰণে কৈ দিলোঁ আৰু তই খালি বুলি তোলৈ লৈ আনিছোঁ আমি চিংকিয়ে মোৰ কথা সুধিছিলে দে চিঙৰা এটাকে খাই দিওঁ ফূৰ্তিতে ভাল যে তহঁতি এটা মোলৈ লৈ আনিলে হয় মই খাবই নাপালোঁ এদিন এটাও চিংকিয়ে মোৰ কথা একো নুসুধিলে বুলি ভাবিছিলোঁ মই তহঁতকো মোকো নেমাতিলে আকৌ আজি তাই তাহাঁতৰ লগত বহি আছিলে সেইকাৰণে বেছিকৈ মনটো বেয়া লাগিলে সেইকাৰণে গুচি আহিলোঁ মই ইমান ধুনীয়া খাবলৈ ভাল লাগিলে তহঁতি ভাল যে মোলৈ লৈ আনিলি ইমান ধুনীয়া খাবলৈ আৰু আনিছোঁ নেকি দিবি দেই মোক এটা আছে বেগতে আছে আমাৰ কাৰণে আৰু এক্সট্ৰা এটা লৈ আনিছোঁ বেছি নাথাকিলে দিয়ে আকৌ টেবুলত যিমান আছিলে চব লৈ আনিলোঁ ফ্ৰেণ্ডসকল আপোনালোকে চিঙৰা খাই কেনেকুৱা পায় বাৰু মই কিন্তু বহুত ভাল পাওঁ খাই মই বহুত ভাল পাওঁ আপোনালোকে কেনেকুৱা পায় ক'বচোন আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব আকৌ আপোনালোকে ছাবস্ক্ৰাইবেই নকৰে ফ্ৰেণ্ডসকল চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আকৌ ছাবস্ক্ৰাইব কৰি পিনি ঘণ্টাটো বজাই থৈ যাব ইমান ভাল লাগে মোক বহুত ভাল লাগে আপোনালোকে ছাবস্ক্ৰাইব কৰি পিনি ঘণ্টাটো বজাই থৈ যাব আৰু কমেণ্ট কৰিব ইমান ভাল লাগে আপোনালোকৰ কমেণ্টবোৰ পঢ়ি পিনি মোক